APSC যে দ্বিতীয় পৰ্যায়ৰ যে তদন্ত APSC কেলেংকাৰী যে তৃতীয় পৰ্যায়ৰ যে তদন্ত সেই তদন্ত ইতিমধ্যে প্ৰায় শেষ পৰ্যায়ত উপনীত হৈছে বুলি ক'ব পৰা যায় কিয়নো 16 জানুৱাৰীত আচলতে SITয়ে যি ধৰণে ৰাজপত্ৰিত বিষয়াসকলক তলব কৰা হৈছিল 16 জানুৱাৰীত শেষ হ'ব 16 জানুৱাৰীত তিনিগৰাকী ৰাজপত্ৰিত বিষয়াক তলব কৰা হৈছে আৰু দেখা পোৱা গৈছে আজি দিনটোত চাৰিগৰাকী ৰাজপত্ৰিত তিনিগৰাকী ৰাজপত্ৰিত বিষয়াৰ এগৰাকী ৰাকেশ দাসৰ পিতৃ ভগৱান দাসক ইতিমধ্যে SITয়ে সোধপোছ কৰি আছে দেখা পোৱা গৈছে যে অগ্ৰিম জামিন পোৱা যিগৰাকী বিকাশ শৰ্মা তেওঁকো আজি সোধা পোছা কৰি থকা হৈছে আৰু হিতেশ মজুমদাৰ যিগৰাকী ACS আৰু আনগৰাকী হৈছে যে তেওঁ নিয়োগ বিষয়া এগৰাকী গীতাৰ্থ বৰুৱা আৰু গীতাৰ্থ বৰুৱাকো যিহেতু সোধপোছ কৰি থকা হৈছে SIT দলে আৰু দেখা পোৱা গৈছে তেওঁলোকৰ বিৰুদ্ধে সকলো কেইজনৰ বিৰুদ্ধে আচলতে নম্বৰ জালিয়াতি কৰি ৰাজপত্ৰিত বিষয়া হোৱাৰ যি অভিযোগ আছে সেই অভিযোগৰ ভিত্তিত কেনেধৰণে তেওঁলোকৰ নম্বৰসমূহ বৃদ্ধি কৰা হৈছিল কেনেধৰণে ৰাকেশ পলৰ লগত তেখেতসকলৰ সংযোগ ঘটিছিল সেই সকলোখিনি কথা ইতিমধ্যে SITয়ে জানিব খুজিছে সমান্তৰালভাৱে ৰাকেশ দাসৰ পিতৃয়ে যিহেতু সেই সময়ত ৰাকেশ পলৰ সৈতে যোগাযোগ কৰিছিল কেনেধৰণে পুত্ৰক ৰাজপত্ৰিত বিষয়া কৰিব পাৰি সেই সকলোখিনি কথা এগৰাকী ভগৱান দাসে কৰিছিল গতিকে তেওঁকো আজি দিনটোত তেওঁ যিহেতু এগৰাকী গড়কাপ্তানী বিভাগৰ এগৰাকী কাৰ্যবাহী যিহেতু তেওঁ অভিযন্তা গতিকে তেওঁৰ লগত এই মুহূৰ্তত সকলোখিনি কথা পাতি থকা হৈছে যে কি ধৰণে আচলতে ৰাকেশ পলৰ লগত তেওঁ যোগাযোগ হৈছিল গতিকে APSC কেলেংকাৰী এটা যিহেতু শেষ পৰ্যায়ত উপনীত হৈছেই আৰু ইয়াৰ পাছত SITয়ে কি ধৰণৰ ব্যৱস্থা লয় সেয়া যথেষ্ট লক্ষণীয় হ'ব কিয়নো দেখা পোৱা গৈছে যে যিগৰাকী ন্যায়াধীশ বিকে শৰ্মা আয়োগে সকলোখিনি কথা যে স্পষ্টকৈ লিখিছিল যে 2013 বৰ্ষৰ যিসকল ৰাজপত্ৰিত বিষয়া আছে তেখেতসকলে তেওঁলোকৰ পদবীত থকাৰ যিহেতু যোগ্যতা নাই তেখেতসকলক শীঘ্ৰে আচলতে বহিষ্কাৰ কৰিব লাগে বৰ্খাস্ত কৰিব লাগে কিন্তু সেই সকলোখিনি কথা যেন চৰকাৰে গাপ দিব বিচাৰি একাংশ ৰাজপত্ৰিত বিষয়াক বচাবৰ বাবে সকলো এই SIT গঠন কৰা হ'ল বা তেওঁলোকক তলব কৰা হৈছে সোধা পোছা কৰিছে সোধা পোছা কৰি যাবলৈ দিয়ে এই ধৰণৰ এটা যি প্ৰক্ৰিয়া আচলতে আৰম্ভ হৈছে সেই প্ৰক্ৰিয়াটো যে একাংশ ৰাজপত্ৰিত বিষয়ক যে বচাব সেয়া নিশ্চিত দ্বিতীয়তে আৰু এটা কথা এই মুহূৰ্তত ক'ব পৰা যায় যে যিগৰাকী আচলতে নৱনীতা শৰ্মাই যিহেতু ইয়াত সোধা পোছা কৰি যোৱাৰ পাছত তেওঁ DCPৰ লগত একেখন মঞ্চৰ একেখন টেবুলত তেওঁ বহি কথা পাতিছে বহু গোপনীয় ফাইলত তেওঁ চহী কৰিছে এই ক্ষেত্ৰত কি ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰিব সেয়াও যথেষ্ট লক্ষণীয় হ'ব কিয়নো দেখা পোৱা গৈছে APSC কেলেংকাৰী যি দ্বিতীয় পৰ্যায়ত তদন্ত সেই তদন্তক লৈ আছে মুঠেই সন্তুষ্ট একাংশ দল সংগঠন এগৰাকী ন্যায়াধীশে তদন্ত কৰি দিয়া প্ৰতিবেদনক আচলতে নৎসাৰ কৰিবৰ বাবে SIT গঠন কৰা হৈছে বুলি অখিল গগৈ ডাঙৰীয়াই কৈছে আৰু সেই সকলোখিনি কথা যিহেতু এতিয়া SITৰ জিম্মাত আছে সেই সকলোখিনি বিষয় গতিকে SITয়ে পৰৱৰ্তী সময়ত এইসকল সোধপোছ কৰা 16 জানুৱাৰীৰ পিছত এইসকল বিষয়াৰ বিৰুদ্ধে SITয়ে কি ব্যৱস্থা লয় চৰকাৰে কি ধৰণৰ ব্যৱস্থা লয় যিহেতু 21গৰাকী ৰাজপত্ৰিত বিষয় এই মুহূৰ্তলৈকে নিলম্বন কৰা হ'ল বাকীসকলক এই মুহূৰ্তলৈকে নিলম্বন কৰা হোৱা নাই গতিকে এই ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা চৰকাৰে লয় সেয়া হ'ব যথেষ্ট লক্ষণীয়।